বিতাড়িত শৈতানৰ পৰা মহান আল্লাহৰ ওচৰত আশ্ৰয় বিচাৰি প্ৰিয় দৰ্শকবৃন্দ, আমি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি ইতিমধ্যে আৰম্ভ কৰা আয়াতৰ বাস্তৱতা নামৰ শিতানৰ আজিৰ দ্বিতীয়টি পৰ্বৰ মাজলৈ। আলহামদুলিল্লাহ, কোৰআন মজিদৰ বাস্তৱ অধ্যয়নে ইয়াৰ বহুতো দিশ আল্লাহ সুবহানাহু তাআলাই আমাক উন্মুক্ত কৰাই দিছে, যিসমূহ দিশ হয়তো আমি গরিষ্ঠ সংখ্যক লোকেই আমি অনুধাবন কৰিবলৈ বুজিবলৈ আমি হয়তো সক্ষম হোৱা নাই। সেয়েহে আমি আপোনালোকৰ আগত এনেধৰণৰ আয়াতৰ বাস্তৱতাৰ লগত সংগতি ৰাখি আজি আমি এটি বিষয় নিৰ্বাচন কৰি লৈছোঁ যে আল্লাহৰ কিতাপে প্ৰকৃততে কাফিৰ, প্ৰকৃত কাফিৰ বুলি কাক অভিহিত কৰিছে। যিহেতু আমি ল'ৰালি কালৰে পৰা কাফিৰ বুলি কোৱাৰ লগে লগে আমাৰ যি কনচেপ্ট আছে কোৰআন মজিদৰ দৰ্শনেৰে প্ৰকৃততে আমি বুজাৰ চেষ্টা কৰিব লাগিব যে আল্লাহে কাফিৰ প্ৰকৃততে কাক কৰিছে। গতিকে আহক, প্ৰকৃত কাফিৰ সন্দৰ্ভত আল্লাহ সুবহানাহু তাআলাৰ আয়াতে আমাক কেনেধৰণৰ তথ্য দিছে সেই দিশটো আলোচনা কৰিবৰ বাবে প্ৰিয় দৰ্শকবৃন্দ, আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ কোৰআন মজিদৰ 4 নং সূৰা আন-নিসাৰ 150-151 দুটি আয়াতৰ মাজলৈ। ৰাব্বি আউযু বিকা মিন হামাজাতি শ্বায়াতিন ওয়া আউযু বিকা ৰাব্বি আন ইয়াহদুৰুন। বিসমিল্লাহিৰ ৰহমানিৰ ৰহিম। কোৰআন মজিদৰ 4 নং সূৰাৰ আন-নিসাৰ 150 নং আয়াতত আল্লাহ সুবহানাহু তাআলাই কৈছে যে ইন্না আল্লাযীনা ইয়াগফুরুনা বিল্লাহি ওয়া রুসুলিহি। আমি প্রত্যেকটো বিষয় খুব তীক্ষ্ণভাবে আমি প্রতিটো শব্দ কিন্তু আমি মন কৰি যাব লাগিব। আল্লাহ সুবহানাহু তাআলা ইয়াত কৈছে যে ইন্না, নিশ্চয় আল্লাযীনা, যিসকলে ইয়াগফুরুনা, যিসকলে অগ্রাহ্য করে, অমান্য করে, গুরুত্ব নিদিয়ে, বিল্লাহি আল্লাহৰ সন্দৰ্ভত, ওয়া ৰুসুলিহি, মন কৰিব ৰুসুল বহুবচনত আছে, আৰু তেখেতৰ বাৰ্তাবাহকসকলক, আল্লাহ সন্দৰ্ভত আৰু তেখেতৰ বাৰ্তাবাহকসকলক যিসকলে অগ্ৰাহ্য কৰে, ওয়া ইউৰিদুনা, আৰু তেনে লোকসকলে ইৰাদা কৰে, ইচ্ছা প্ৰকাশ কৰে, বিচাৰে, আই ইউফাৰিকু বাইনাল্লাহি ওয়া ৰুসুলি, তেনে লোকসকলে কি ইচ্ছা কৰে, কি বিচাৰে, আই ইউফাৰিকু, যে সিহঁতে ফৰক কৰিব, পাৰ্থক্য আনিব বিচাৰে, বাইনা, মাজত, আল্লাহি ওয়া ৰুসুলিহি, আল্লাহ আৰু তেখেতৰ বাৰ্তাবাহকসকলৰ মাজত পার্থক্য আনিব বিচাৰে। খুব গুরুত্বপূর্ণ বিষয় প্রিয় দর্শকবৃন্দ, আমি আহ্বান জানাম, আমি খুব তীক্ষ্ণভাবে বিষয়টো আমি বুজার বাবে ইনশাআল্লাহ প্রত্যেকে চেষ্টা করব। ইয়াত আল্লাহ সুবহানাহু তাআলাই কৈছে 150 নং আয়াতত, নিশ্চয় যিসকল লোকে অগ্রাহ্য করে আল্লাহ সন্দর্ভত, বিল্লাহি, আল্লাহর উপরত, আৰু তেখেতৰ বাৰ্তাবাহক সকলৰ। গতিকে প্ৰথম পইণ্টটো আমি পাইছো, আল্লাহে সেইসকল লোকৰ বিষয়ে কৈছে যিসকলে আল্লাহ আৰু তেওঁৰ বাৰ্তাবাহকসকলে যিসমূহ কথা লৈ আহিছে, যি আদেশ দিছে, সেই আদেশসমূহক অগ্ৰাহ্য কৰে, গুৰুত্ব নিদিয়ে ইমান, আৰু তেওঁলোকে ইচ্ছা প্ৰকাশ কৰে, আই ইউফাৰিকু, যে সিহঁতে পাৰ্থক্য আনিব বিচাৰে, বাইনা আল্লাহি ওয়া ৰাসূলিহি, আল্লাহ আৰু তেখেতৰ বাৰ্তাবাহকসকলৰ মাজত পাৰ্থক্য আনিব বিচাৰে। প্ৰিয় দৰ্শকবৃন্দ, আমাৰ প্ৰচলিত ধৰ্মনীতি অনুসৰি আমি আপোনালোকক স্মৰণ কৰাই দিব বিচাৰোঁ, দৃষ্টি আকৰ্ষণ কৰাই দিব বিচাৰোঁ যে আতিউল্লাহ আতিউৰ ৰাসূল যেনেধৰণে আমাক ল'ৰালি কালৰে পৰা বিভিন্ন ৱাজ নছিহতৰ মাধ্যমেৰে বুজাই আছে যে আতিউল্লাহৰ অৰ্থ হৈছে কোৰআন, আতিউৰ ৰাসূল বুলি কোৱাৰ লগে লগে আমাৰ প্ৰচলিত হাদিছসমূহক দেখাই আছে। এতিয়া কথা হৈছে ইয়াত ৰাসূল বুলি কোৱাৰ লগে লগে আতিউল্লাহ আতিউ মুহাম্মদ কোৰআন মজিদৰ ক'তো কোৱা নাই, আতিউল্লাহ বা আতিউ ৰাসূল বুলি কৈ আছে তেখেতৰ বাৰ্তাবাহক।
গতিকে আল্লাহক অনুসরণ করা অর্থাৎ তেখেতর বার্তা বাহকক আমার অনুবাদ সদায় আমি আরম্ভণির পৰা এই দিকটোৰ ওপৰত এমফেসাইজ করে আহিছো যে আল্লাহ যেহেতু এক অদৃশ্য সত্তা আল্লাহক অনুসরণ করবর কারণে আল্লাহ আমার ভিজিবল নহয় আল্লাহক আমি কেনেকৈ অনুসরণ করি যেহেতু আল্লাহ আমার বাবে ভিজিবল নহয় গতিকে আল্লাহর মনোনীত তেখেতর বার্তা বাহক সেই বার্তাবাহকক আল্লাহর যে মেসেজ দি পঠাইছে সেই বার্তাবাহকে যেসমূহ কথা কিতাবর পৰা কৈছে এই কথা বতৰাসমূহক আমি অনুকরণ করব লাগে ভেরি সিম্পল ই কেতিয়াও দুটা পৃথক এন্টিটি হব নোৱাৰে সেই দিকটোৱে কৈছে আই ইউফাররিকু সেই লোকসকলে যিসকলে আল্লাহ আৰু তেওঁৰ বার্তাবাহকসকলক অগ্রাহ্য করে তেওঁলোকে কি করে পার্থক্য আনে আল্লাহ আৰু তেখেতৰ বার্তাবাহকসকলৰ মাজত অর্থাৎ আল্লাহ এটি পৃথক বিষয় বার্তাবাহক এটি পৃথক পৃথক বিষয় নিশ্চিতভাবে বিষয়বস্তু যেহেতু রসুল রসুল শব্দর অর্থ হয়েছে বার্তাবাহক গতিকে আল্লাহর বার্তা আর যিয়ে আল্লাহর বার্তা বহন করে সাবজেক্ট ম্যাটার যেতিয়া বার্তা থাকিব তেতিয়া আল্লাহ আর রসুলের মাজত কোনো পার্থক্য আসব নোৱাৰে সৃষ্টিগত দিকৰ পৰা আল্লাহ হৈছে স্রষ্টা আর রসুল হৈছে আল্লাহর সৃষ্টি সেই দিকটো সুকীয়া যেহেতু বিষয়বস্তু মূল সাবজেক্ট হৈছে রসুল গতিকে ইয়াত আমার মেইন সাবজেক্ট থাকিব আল্লাহর বার্তা গতিকে এই ক্ষেত্রত আল্লাহ আর আল্লাহর বার্তাবাহকর বার্তার মাজত কোনো পার্থক্য থাকিব নোৱাৰে এতিয়া ইয়াত কৈছে যিসকলে পার্থক্য আনিব বিচাৰে আল্লাহ আর তেওঁৰ বার্তাবাহকসকলৰ মাজত ওয়াই ইয়াকুলুনা আর তেনে লোকসকলে কয় নুমিনু বিবাদিন ওয়া নাকফুরু বিবাদিন তেনে লোকসকলে কয় যেহেতু তেওঁলোকৰ মূল উদ্দেশ্য হৈছে আল্লাহ আৰু বাৰ্তাবাহকক পৃথক কৰা যিটো আমি কৰি আহি আছোঁ আতিউল্লাহ আতিউ ৰাসূলৰ নামত আতিউল্লাহ বুলি কোৱাৰ লগে লগে কোৰাণক দেখুৱাই আছোঁ আৰু আতিউ ৰাসূল বুলি কোৱাৰ লগে লগে কেৱল মোহাম্মদ ৰাসূলৰ হাদিছক দেখুৱাই আছোঁ কিন্তু আল্লাহ আতিউল্লাহ আতিউ মোহাম্মদ কতো কোৱা নাই ৰাসূল আমাৰ বাবে এজন নহয় কুরআন মজিদত সর্বমুঠ 19 জন রসুলের নাম উল্লেখ হয়েছে গতি এই দিকগুলো আমি বিশ্লেষাত্মক দৃষ্টিভঙ্গি চাব লাগিব আর এনে স্বভাবের লোক সকলে কয় নুমিনু বিবাদিন ওয়া নাকফুরু বিবাদিন ইয়ারে আমি কিছু অংশ মানো আর কিছু আমি অগ্রাহ্য করো এতে প্র্যাকটিক্যালি যদি আমি কুরআনের কিছু আয়াত যদি আমি লয় আনো আমি সদায় লয় আনার তুলনা আল্লাহে সজরভাবে যেহেতু একাধিক মাহ নির্ধারণ করার কথা সূরা আল বাকারাত কইছে এতে সেই দিকটো আমার ধর্মীয় লোকসকলক মাজলৈ লৈ আনিলে তেওঁলোকে কেতিয়াও এটি বিশ্বাস নকৰে ঠিক তেনে ধরনের আমার বহুতো তথ্য ইনশাআল্লাহ আমি দিব পাৰো যত এই শ্রেণীর লোকে কুরআনের কিছু অংশক বিশ্বাস নকৰো বুলি মুখেৰে নকলেও বাস্তবতাত প্রকাশ পায় ঠিক তেনে ধরনের হাদিসও হাদিসৰ এনে এনে সাংঘাতিক সাংঘাতিক হাদিস আছে যে হাদিস ইনশাআল্লাহ আমি অনাগত দিনত আপনাদের মাজলে অনার চেষ্টা করি সেই হাদিস সমূহ ইমানেই আমার বার্তাবাহকর চরিত্রক আঘাত করা গৈছে সে তেনে ধরনের যেতিয়া হাদিস আমি লৈ আনো তেতিয়া তেওঁলোকে কয় এই হাদিস কিন্তু মানিব নোৱাৰে গতিকে চরিত্র ওলাই আছে যে আই নুমিনু বিবাদিন ওয়া নাকফুরু বিবাদিন ওয়া ইউরি দুনা আর তেওঁলোকে বিচারে আই ইয়াত্তাখিজু বাইনা জালিকা সাবিলা যেহেতু আল্লাহ আর রসুলক দুটা পৃথক ভাগত ভাগ করিব বিচাৰিছে গতিকে ওয়া ইউরি দু আর তেওঁলোকে ইচ্ছা করে বিচারে আই ইয়াত্তাখিজু যে সিহঁতে গ্রহণ করিব বাইনা জালিকা এই দুইটার মাজত তেওঁলোকে পৃথক করে দিছে কুরআন আর হাদিস বুলি গতিকে কুরআন আর হাদিসর মাজত বাইনা জালিকা সাবিলা এটি মধ্যম পন্থা লোক বিচারে গতিকে দেখিব আমার গরিষ্ঠ সংখ্যক ধর্মীয় লোকে আমি কুরআন হাদিস মানু কুরআন হাদিস মানু বলে মুখেরে কই থাকে প্রকৃততে তেওঁলোকে এই কুরআন আর এই হাদিসর মাজর এটি পথ তেওঁলোকে বিচারে এনে চরিত্র লোক সকলক আল্লাহ সুবহান তালায় 51 নং আয়াতত স্পষ্ট করেছে উলাইকা হুম এই লোকসকল হোম সিহঁতেই আল কাফিরুনা হাক্কান এই লোকসকলেই প্রকৃত কাফির লোক
ওয়াআতাদনা আল্লাহে কইছে আৰু আমি প্ৰস্তুত কৰি ৰাখিছো লিল কাফিৰিনা এনে ধৰণৰ কাফিৰ সকলৰ বাবে আযাবান মুহিন খুব লাঞ্ছনাদায়ক শাস্তি এতিয়া প্ৰিয় দৰ্শকবৃন্দ আমি আশা ৰাখি আমি তথ্য দিছো যে আল্লাহে প্ৰকৃত কাফিৰ কাক কৈছে 150-151 আয়াতে আমাক স্পষ্ট কৰিছে যে আল্লাহ আৰু তেওঁৰ বাৰ্তাবাহক সকলৰ মাজত যিয়ে পাৰ্থক্য আনিব বিচাৰিব আমি সদায় কৈ আহিছো যে কাউলে ৰাসূল হৈ গ'ল কোৰআন মজিদৰ আয়াত এজন সন্মানীয় ৰাসূলৰ মুখৰ বাণী আল্লাহ সুবহানাহু ওয়া তাআলাই কৈছে ইন্নাহু লা কাউলু ৰাসূলিন কৰীম গতিকে সন্মানীয় বাৰ্তাবাহকৰ মুখৰ বাণী একমাত্ৰ কোৰআন গতিকে আতিউল্লাহ ৱা আতিউ ৰাসূল এই কোৰআনৰ কথা কিন্তু আল্লাহৰ মুখৰ বাণী ৰাসূলৰ গতিকে আল্লাহৰ কথা আল্লাহ অদৃশ্য সত্তা আল্লাহক আমি যিহেতু আমাৰ বাবে দৃশ্যমান নহয় আল্লাহৰ আমি আনুগত্য কোনো কাৰণত কৰিব নোৱাৰোঁ আমাৰ বাবে যিহেতু ভিজিবলেই নহয় আনুগত্য অনুসৰণ বুলি ক'লে আমি কি বুজি পাম যে তেখেতে যি কৰিছে আমি তেনেধৰণে কৰিব লাগিব তেখেতে যি কৈছে আমি তেনেধৰণে কৰিম আল্লাহটো আমাৰ বাবে অদৃশ্য গতিকে এই প্ৰব্লেমটো ছল্ভ কৰিবৰ বাবে আল্লাহ সুবহানাহু ওয়া তাআলাই আল্লাহৰ কথা বতৰাসমূহ আল্লাহৰ মনোনীত ৰাসূল বাৰ্তাবাহকৰ মাধ্যমেৰে মানুহৰ মাজলৈ পঠাই দিয়ে গতিকে আল্লাহৰ কিতাপত উল্লেখিত কথা আৰু আল্লাহৰ মাজত আতিউল্লাহ আতিউ ৰাসূলৰ মাজত কেতিয়াও পাৰ্থক্য থাকিব নোৱাৰে অথচ আমি পৰম্পৰাগতভাৱে আমি প্ৰত্যেকেই জানো যে আল্লাহৰ কোৰআন মজিদ এটি পৃথক দিশত আৰু ৰাসূলক অনুসৰণ কৰাটো এটি পৃথক দিশ য'ত আমাৰ বিভিন্ন ধৰণৰ হাদিছ গ্ৰন্থই আমাক ৰাসূলক অনুসৰণ কৰাই আছে আৰু আটাইতকৈ উল্লেখনীয় কথা আল্লাহ সুবহানাহু ওয়া তাআলাই কোৰআন মজিদৰ ক'তো কোৱা নাই যে আতিউল্লাহ আতিউ মুহাম্মদ অথচ এই হাদিছ গ্ৰন্থসমূহ কেৱল মুহাম্মদৰ ওপৰত ভিত্তি কৰি হাদিছসমূহ ৰচনা কৰা গৈছে বা সংকলিত কৰা গৈছে তেন্তে আমাৰ ইমান ৰাসূলসকলৰ বিষয়ে যে আল্লাহ সুবহানাহু ওয়া তাআলাই কোৰআন মজিদত উল্লেখ কৰিলে তেওঁলোকৰ বিভিন্ন তথ্য ইয়াত সন্নিৱিষ্ট কৰিছে সেই ৰাসূলসকলৰ হাদিছ ক'ত তেতিয়াহ'লে যিহেতু আল্লাহ সুবহানাহু ওয়া তাআলাই আমাক আতিউল্লাহ আতিউ মুহাম্মদ বুলি কোৱা নাই আতিউল্লাহ আতিউ ৰাসূল কৈছে গতিকে প্ৰিয় দৰ্শকবৃন্দ কোৰআনৰ তথ্যৰ আধাৰেৰে আল্লাহ সুবহানাহু ওয়া তাআলাই খুব সাংঘাতিককৈ আল্লাহ সুবহানাহু ওয়া তাআলাই স্পষ্ট কৰিছে যে প্ৰকৃত কাফিৰ সেইসকলে যিসকলে আল্লাহ আৰু তেওঁৰ বাৰ্তাবাহকৰ মাজত পাৰ্থক্য আনিব বিচাৰিব আমি আশা ৰাখিম তথা আমি স্পষ্ট কৰিছোঁ যিহেতু আমি পাৰ্থক্য বাস্তৱিকতাত আমাৰ ধৰ্মীয় নীতি অনুসৰি আমি কৰি আহিছোঁ গতিকে সূৰা আন-নিসাৰ এই 150-151 আয়াত আমি আপোনালোকক বাৰম্বাৰ পঢ়িবৰ বাবে আমি আহ্বান জনাইছোঁ যাতে ইয়াৰ মূল বাস্তৱতা বুজি লৈ আল্লাহ আৰু তেখেতৰ বাৰ্তাবাহকৰ মাজত যে আমি কোনো ধৰণৰ পাৰ্থক্য কৰিব নোৱাৰিম কৰিলে আমি প্ৰকৃত কাফিৰৰ লিষ্টত পৰিম সেই দিশটো আমি যাতে প্ৰত্যেকেই চিন্তা চৰ্চা কৰি সুস্থ বিবেকেৰে আমি প্ৰত্যেকটো দিশ যাতে আমি গ্ৰহণ কৰাৰ বাবে চেষ্টা কৰোঁ আলহামদুলিল্লাহ ৰব্বানা আমান্না বিমা আনজালতা ওয়াত্তাবানা ৰাসূল ফাত্তুবনা মা'আ সাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীক ইল্লা বিল্লাহ সালামুন আলাইকুম